Hello everyone, I am Ankurnath. Today I am going to start a chapter of class 11 physics. The chapter is gravitation. Gravitation is basically a force called the gravitational force. There are four fundamental forces in physics. Number one, gravitational force. Number two, electromagnetic force. Number three, weak nuclear force. And number four, strong nuclear force. Ami class 11 or jitu gravitation chapter to bitu ase. So gravitation chapter to আমি gravitational force or বিষয়ে ডিসকাস কৰিম gravitational force মানে অসমীয়াত মহাকৰ্ষণিক বল বুলি কয় আৰু হেতু বিষয়ে ডিসকাস কৰিম আৰু তাৰ লগত ৰিলেটেড যিবিলাক আমি টাৰ্ম পাম gravitational force লগত ৰিলেটেড acceleration due to gravity তেনেকে mass তেনেকে weight এই বস্তুবিলাক এই ডেৰিভেশন বিলাক এই ডেফিনিশন বিলাক আমি এই চ্যাপ্টাৰটো ডিসকাস কৰিম ঠিক আছে so gravitational force is the force of attraction between any two objects in this universe right মহাকৰ্ষণিক বল কি দুটা বিশ্বব্ৰহ্মাণ্ডৰ দুটা বস্তুৰ মাজৰ যিটো আকৰ্ষণ বল সেই আকৰ্ষণ বলটোকে মহাকৰ্ষণিক বল বুলি কয় the force of attraction between any two objects in this universe right is called gravitational force মই কি কৈছো যে gravitational force টো একেবাৰে fundamental force আৰু gravitational force টো একেবাৰে weak force হয় ঠিক আছে গতিকে আমি ফোর্সৰ ডেফিনিশন অলৰেডি আমি ক্লাস 9 8 9 ত পঢ়ি আইছো ফোর্স কাক কয় ফোর্স is a physical quantity which can change the shape and size of an object and also direction force এনেকুৱা এটা ভৌতিক ৰাশি যোনটো ৰাশিয়ে বস্তু এটা আকাৰ আকৃতিৰ পৰিৱৰ্তন কৰিব পাৰে ঠিক আছে মোৰ মন হৈছে মই এই ডিজিটাল সফট পেন্সিল আছে মই ফোর্স এপ্লাই কৰি তাৰ শেপটো চেঞ্জ কৰি দিলো ফোর্স is an agent এটা কাৰক যোনটোৱে কি কৰে এটা বস্তুৰ আকাৰ আকৃতিৰ পৰিৱৰ্তন আৰু লগতে দিশৰো পৰিৱৰ্তন কৰিব পাৰে ঠিক আছে গতিকে এই ফোর্সৰ বিষয়ে আমি ডিটেইলছ অলৰেডি পাই আহিছো ফোর্সৰ যেটো সিম্বল আমি সেই ফোর্সৰ সিম্বলটো F বুলি জানো হয়নে আৰু যেটো নিউটনৰ দ্বিতীয় গতি সূত্ৰ সেকেন্ড ল অফ যেটো মোশন সেকেন্ড ল অফ মোশন যেটো আছে কি ফোর্স এন্ড লজ অফ মোশন তিনটা আছে নহয় F is equal to কি ma mass into acceleration also আমি এই যেটো ফোর্স আমি যেটো গ্ৰেভিটেশনাল ফোর্স বুলি কৈছো বা আমি যেটো weight of an object to ওজন weight of an object is equal to কি mg বুলি আমি জানো হয়নে weight কাক কয় force due to gravity g হল acceleration due to gravity a হল linear acceleration right so hey বস্তুবিলাক আমি অলৰেডি পাই আহিছো আকৌ আমি ইয়াতো ডিসকাস কৰিম so আমাৰ যেটো গ্ৰেভিটেশন তাক অসমীয়াত কি বুলি কয় মহাকৰ্ষণ বল so basically fundamental forces in physics পদাৰ্থ বিজ্ঞানত যিবিলাক মৌলিক বল আছে সেই ফোর্স গিলা কি নম্বৰ 1 তে আছে gravitational force number 2 আছে electromagnetic force right number 3
weak nuclear force. And number 4, strong nuclear force. Right? So আমি ইয়াত এতিয়া gravitational force or বিষয়ে discuss কৰিম. So gravitational force is the force of attraction between any two objects in this universe. Right? Gravitational force কাক কয়? বিশ্বব্ৰহ্মাণ্ডৰ যিকোনো দুটা বস্তুৰ মাজৰ যেটো আকৰ্ষণ বল, force of attraction, তাকে কয় gravitational force, মহাকৰ্ষণ বল. আমি জানো যে পৃথিৱীখনৰ ওপৰত আমি যেটো আছো, যে কিবা এটা বস্তু যদি আমি পৃথিৱীৰ সাৰফেসৰ ওপৰত থাকি আমি যদি বস্তুটো এৰি দিও, এই চক পেন্সিলডাল যদি মই এৰি দিও কি হ'ব? ফ্ৰী ফল হ'বলৈ দিও, মুক্তভাৱে অধুগমন হ'বলৈ দিও, তেতিয়া এই চক পেন্সিলডাল পৃথিৱীৰ ফালে গুচি আহিব. গতিকে সেই যেটো আকৰ্ষণ বল পৃথিৱীখনৰ, সেই আকৰ্ষণ বলটোক কি কয়? পৃথিৱীখনৰ মহাকৰ্ষণ বল বুলি কয়, যাক আমি মধ্যাকৰ্ষণ বল বুলি কওঁ. ঠিক আছে? মধ্যাকৰ্ষণ. So the force of attraction between any two objects in this universe is called gravitational force, and the gravitational force of the earth is called gravity, মধ্যাকৰ্ষণ. ঠিক আছে? Any objects near or on the earth is attracted towards the center of the earth. পৃথিৱীখনৰ ওপৰত যিটা বস্তু আমি নলওঁ, যি এটা বস্তু নলওঁ, সি সদায় পৃথিৱীখনৰ চেণ্টাৰৰ ফালে আহিবলৈ চেষ্টা কৰে, যদিহে বস্তুটো পৃথিৱীখনৰ গ্ৰেভিটেশ্যনেল ফিল্ডৰ ভিতৰত থাকে. আমাৰ গ্ৰেভিটেশ্যনেল ফিল্ড কাক কয়? আমাৰ পৃথিৱীখনৰ চাৰাউণ্ডিঙত এনেকুৱা এটা স্পেচ আমি ইমাজিন কৰিব পাৰোঁ, যোনটো স্পেচৰ ভিতৰত বস্তুটো সেই বস্তুটো পৃথিৱীত পৰিব. সেই বাউণ্ডাৰীটোৰ বাহিৰত, সেই সীমাটোৰ বাহিৰত কি হ'ব পাৰে? পৃথিৱীয়ে কিন্তু বস্তুটো এট্ৰেক্ট নকৰে, কাৰণ ডিষ্টেন্সটো বাঢ়ি যায়. গতিকে সেই যেটো ফ'ৰ্চ অফ এট্ৰেকশ্যন, সেইটো ডিষ্টেন্সৰ ওপৰত ডিপেণ্ড কৰিব. যদি বহুত ডিষ্টেন্সত থাকে, তেতিয়াহ'লে এইটোৱে সেইটো এট্ৰেকশ্যন কৰিব নোৱাৰে. ঠিক আছে? ৰাইট? So gravitational forceৰ ডেফিনেশ্যনটো কি হ'ব? The force of attraction between any two objects in this universe is called gravitational force, and the gravitational force of the earth is called gravity. ঠিক আছে? Any object near or on the earth is attracted towards the center of the earth. পৃথিৱীখনৰ কেন্দ্ৰৰ ফালে attract কৰে. This force of attraction is called gravity. পৃথিৱীখনৰ কথা ক'লে আমি গ্ৰেভিটি বুলি কওঁ. ঠিক আছে? সেইটো হ'ল গ্ৰেভিটেশ্যনেল ফ'ৰ্চ. আমি তাৰ বিষয়ে ডিটেইলছ পঢ়িম. নেক্সট আহিলে ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ. ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ, ইয়াত ইলেক্ট্ৰিক ফ'ৰ্চ বা ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ বা মেগনেটিক ফ'ৰ্চ দুটা একেলগে কম্বাইন কৰি আমি ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ বুলি ক'ব পাৰোঁ. উইক নিউক্লিয়াৰ ফ'ৰ্চ, যিটো এটমিক ফিজিক্সৰ কনচেপ্ট, ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চ, এটমিক ফিজিক্সৰ কনচেপ্ট. গতিকে আমাৰ যিটো ফিজিক্সত চাৰিটা ফাণ্ডামেণ্টেল ফ'ৰ্চ আছে: গ্ৰেভিটেশ্যনেল ফ'ৰ্চ, ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ, উইক নিউক্লিয়াৰ ফ'ৰ্চ আৰু ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চ. ঠিক আছে? এতিয়া গ্ৰেভিটেশ্যনেল ফ'ৰ্চৰ ডেফিনেশ্যন. গ্ৰেভিটেশ্যনেল ফ'ৰ্চৰ ডেফিনেশ্যনটো জনাৰ আগত মই ফ'ৰ্চৰ কথাটো কৈ লওঁ. আমি যেটো ফ'ৰ্চ বুলি জানো, ফ'ৰ্চ ইজ এ ফিজিকেল কোৱান্টিটি. ইজ এ ফিজিকেল কোৱান্টিটি. এটা ভৌতিক ৰাশি. ফিজিকেল কোৱান্টিটি অসমীয়াত কয় ভৌতিক ৰাশি, ফ'ৰ্চ. ঠিক আছে?
ফ'ৰ্চৰ যিটো SI ইউনিট অফ ফ'ৰ্চৰ SI ইউনিট জানানে নিউটন এণ্ড জানো আমি ফ'ৰ্চৰ SI ইউনিট নিউটন CGS unit of force or CGS unit hobo dyne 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 ঠিক আছে relation between Newton and dyne এই যেটো CGS ইউনিট আৰু এই যেটো SI ইউনিট এৰ মাজত এটা সম্বন্ধ আছে ৰিলেশন আছে সেই ৰিলেশনটো হৈছে 1 নিউটন is equal to 10 to the power 5 dyne right 1 newton is equal to 10 to the power 5 dyne আৰু ফ'ৰ্চৰ বহুত ইকুৱেশন আছে আমি যেটো ফান্ডামেন্টাল ইকুৱেশন আমি পাইছো F is equal to ma second law of Newton second law of motion হয়নে F is equal to ma এতিয়া আমি ইয়াতো গ্ৰেভিটেশনাল ফ'ৰ্চৰ বেলেগ এটা এক্সপ্ৰেছন পাম হেতু তোমালোকে ক্লাস 9 ত পাই আহিছা সো আমি গোটেইবিলা কথা ইয়াত ডিসকাস কৰো ঠিক আছে The first definition, number 1, gravitational force. মহাকৰ্ষণ বলৰ definition. The force of attraction. The force of attraction between any two objects, the force of attraction between any two objects in this universe is called what? It's called gravitational force. It's called the gravitational force. বিশ্বব্ৰহ্মাণ্ডৰ যিকোনো দুটা বস্তুৰ মাজৰ আকৰ্ষণ বলকে মহাকৰ্ষণ বল বুলি কয় ঠিক আছে নেক্সট ডেফিনেশন হল গ্ৰেভিটি কি কলো যদি গ্ৰেভিটেশনাল ফোর্স বিটুইন দ্য আর্থ এন্ড এনি অবজেক্ট like this saw right so হেজ টু গ্ৰেভিটেশনাল ফোর্স অফ দ্য আর্থ সবকাল মই এৰিলে কি হ'ব পৃথিৱীলে পৰিব পৃথিৱী সাৰফেসত পৰিব কিন্তু সাৰফেসত নহয় আচলতে গোটেই ফোর্সটো সেন্টাৰৰ পৰা থাকে সেন্টাৰৰ ফালে যাব পাৰে সেন্টাৰৰ ফালে যায় so হেজ টু ফোর্স অফ অ্যাট্ৰাকশন অফ দ্য আর্থ হেতু কয় গ্ৰেভিটি ঠিক আছে গ্ৰেভিটি the gravitational force of the earth is called gravity. Any object near or on the earth is attracted towards the
center of the earth. আমি আৰ্থৰ সাৰফেসত আৰ্থৰ পৃষ্ঠত ভূপৃষ্ঠৰ ওপৰত যিয়ে বস্তু নলওঁ তাক কি কৰে আৰ্থে পৃথিৱীয়ে নিজৰ কেন্দ্ৰৰ ফালে আকৰ্ষণ কৰে right this force of attraction is called what gravity. This force of attraction is called gravity. ঠিক আছে this force of attraction is called gravity. বিশ্বব্ৰহ্মাণ্ডৰ যিকোনো দুটা বস্তু any two objects তাৰ মাজত যিটো আকৰ্ষণ বল তাক কয় মহাকৰ্ষণ আৰু আৰ্থৰ পৃথিৱীখনে যদি কাবাক যদি এট্ৰেক্ট কৰে কোনোবা এটা বস্তু যদি এট্ৰেক্ট কৰে তাক কয় গ্ৰেভিটি কিন্তু গোটেই ফোৰ্সটো গ্ৰেভিটেশনাল ফোর্স অর গ্ৰেভিটি গোটেই ফোর্সটো কোড কনসেন্ট্ৰেট হৈ থাকে কোড থাকে সেন্টার অবজেক্ট বিলাকৰ সেন্টার থাকে ঠিক আছে ইটো হেতু যেতিয়া এট্ৰেক্ট কৰিব তেতিয়া হলে অবজেক্টৰ সেন্টাৰৰ পৰা সেই ফোর্সটো থাকে সেই ফোর্সটোকে আমি কম গ্ৰেভিটেশনাল ফোর্স আৰু এতিয়া আমি কম আৰ্থৰ ক্ষেত্ৰত গ্ৰেভিটি বুলি কম ঠিক আছে সো এইটো কথা হল আমাৰ প্ৰথম ডেফিনেশন এতিয়া আৰু এটা ডেফিনেশন মই ক'ব বিচাৰিছো মাস কাক মাস অসমীয়াত কি কম ভৰ বুলি কম আমি মাসৰ ডেফিনেশন অলৰেডি জানো হলেও মই কম কাৰণ আমাক ইয়াত গোটেই ইকুৱেশ্যন বিলাক দৰকাৰ হ'ব গোটেই টাৰ্ম বিলাক দৰকাৰ হ'ব মাস কাক কয় weight কাক কয় right so mass is the amount of substance contained in a body বস্তুতে থকা পদাৰ্থৰ পৰিমাণকে ভৰ বুলি কয় পাইছো amount of substance contained in a body is called mass of that body. Amount of substance বস্তুত থকা পদাৰ্থৰ পৰিমাণক কি কয় বস্তুত থকা পদাৰ্থৰ পৰিমাণক ভৰ বুলি কয় amount of substance contained in a body is called mass of that body right massৰ যেটো আমি সিম্বল ইউজ কৰো ইয়াত the notation either small m or for big mass capital M ডাঙৰ মাস যদি হয় আৰ্থখন হয় শান্ত হয় তেতিয়া আমি ক্যাপিটাল M আৰু যদি সৰু অবজেক্ট এটা হয় তাৰ মাস স্মল m smaller m SI unit of mass SI unit of mass is what kg we know kg CGS unit of mass is gram right relation between kg and gram relation between kilogram and gram 1 kg is equal to what 10 to the power 3 gram correct 1 kg is equal
equal to 10 to the power 3 gram. 1000 গ্রামে 1 কেজি। 1000 গ্রামে 1 কেজি। এতিয়া আমি মাছ বস্তু এটাৰ মাছ বস্তু এটাৰ ভৰ অবজেক্ট এটাৰ ভৰ কেনেকৈ মেজাৰ কৰোঁ? Mass of an object is measured by an instrument, a meter called common balance, right? সাধাৰণ তুলা চালনীৰে আমি বস্তু এটাৰ ভৰ জোখো। So it is measured by common balance. Common balance. Right? Mass of an object is measured by common balance. সাধাৰণ তুলা চালনীৰে আমি যেটো কমন ভাষাত দগা পাল্লা বুলি কওঁ সেইখনে মাছ জোখে। গতিকে আমি বজাৰত গৈ যদি আমি আলু 1 কেজি বজাৰ কৰোঁ দোকানত যদি কয় দোকানীক কওঁগৈ যে আলু 1 কেজি দিয়ক, সেই আলু 1 কেজি আমি মাছটোহে আনিছোঁ। দুখন বেলেঞ্চ কি কৰে? বেলেঞ্চ কৰি দিয়ে। দগা পাল্লাখন কমন বেলেঞ্চখন বেলেঞ্চ কৰি দিয়ে। গতিকে আমি এইটো মাছ আনিছোঁ। এইটো হ'ল মাছৰ ডেফিনেশ্যন। এতিয়া মাছৰ লগত ৰিলেটেড ভৰৰ লগত ৰিলেটেড আৰু এটা ফিজিকেল কোৱান্টিটি আছে যাক আমি কম weight. বস্তু এটাৰ weight কাক কয়? ওজন কাক কয়? ঠিক আছে? বস্তু এটাৰ ওজন কি? আমি যদি এই ডাষ্টাৰটো এই অবজেক্টটো যদি মই এৰি দিওঁ কি হৈছে? এৰি দিলে পৃথিৱীৰ ফালে আহিছে। সো এই কিহৰ কাৰণে আহিছে? ইয়াৰ এটা weight আছে আৰু এটা ফোৰ্সৰ ডাইৰেকশন আছে। এৰি দিছো তললৈ আহিছে। গতিকে ওয়েটৰ যেটো ডাইৰেকশন এটো হ'ল টুৱাৰ্ডছ দা সাৰফেস, ভূপৃষ্ঠৰ ফালে হি গৈছে। আচলতে ভূপৃষ্ঠৰ ফালে যোৱা নাই, কলৈ গৈছে? সেন্টাৰৰ ফালে আছে। হে যেটো ফোৰ্স অফ এট্ৰাকশন অফ আৰ্থ, যেটো ফোৰ্স যেটো গ্ৰেভিটি, হেতুকে কয় ওয়েট। ওজন। ঠিক আছে? নেক্সট ডেফিনেশন ইজ weight. Weight. অসমীয়াত কি কম? ওজন। Weight. The force due to gravity. মধ্যাকৰ্ষণৰ বাবে যেটো বল মধ্যাকৰ্ষণিক বলটোকে weight বুলি কয়। The force due to gravity is called weight. ঠিক আছে? ইয়াৰ যেটো সিম্বল ঠিক আছে? ফোর্স বুলি কৈছো। গতিকে আমি কেতিয়াবা F সিম্বলটো ইউজ কৰিব পাৰো। F মানে ওয়েট হ'ব পাৰে, যেটো ফোর্স যেটো গ্ৰেভিটি বুলি কৈছো। ফোর্স যেটো গ্ৰেভিটি অর ওয়েটৰ যেটো ফার্স্ট লেটাৰ W আমি সিম্বলটো ইউজ কৰিব পাৰো কেতিয়াবা। ঠিক আছে? নেক্সট SI ইউনিট অফ weight. Weighter যেটো SI ইউনিট হেটো হল কেজি। কেজিটো কি? মাছৰ মিটাৰ পাৰ সেকেন্ড স্কয়ার। কাৰণ আমি জানো F is equal to ma, লিনিয়াৰ এক্সিলাৰেশন হলে a, আৰু যদি ভাৰ্টিকেল এক্সিলাৰেশন হয় আৰ্থ লগত যদি উলম্বভাৱে যদি কিবা বস্তু অহা যোৱা কৰে তেতিয়া আমি g লিখো। মাছৰ ইউনিট কেজি পাইছো আৰু g এক্সিলাৰেশন যেটো গ্ৰেভিটি মধ্যাকৰ্ষণিক ত্বৰণ
মাধ্যাকৰ্ষণিক ত্বৰণৰ unit meter per second square. So kg meter per second square is also known as Newton. কাৰণ force unit Newton or Newton. Right? So আমি ডাইৰেক্ট ক'ব পাৰোঁ যে what is the SI unit of force? Sorry, what is the SI unit of weight? The SI unit of weight is what? Newton. CGS unit. CGS unit of weight. CGS system of centimeter gram second system of the weight or unit of weight. Kya ho? kg CGS unit ki? Gram meter or CGS unit ki? Mane meter mane distance CGS unit centimeter per second square. So gram centimeter per second square is also known as dyne. Also known as dyne. Right? Next time আমি বস্তুটাৰ weight কেনেকৈ জুখিম ওজন কেনেকৈ জুখা হয় you know ওজন কেনেকৈ জুখে it is measured by spring balance. It is measured by spring balance. Spring balance. So weighter বিষয়ে এটো আৰু weighter যেটো ফৰ্মুলা এটো হ'ব এটো ইয়াৰ যে ফৰ্মুলা ইউজ কৰি weighter কাৰণে ফৰ্মুলাটো কি F or W is equal to M into G. Where F is the force, weight or force, M is the mass of the object, G is the acceleration due to gravity. Right? So এতিয়ালৈকে আমি কি পঢ়িছো আমি এতিয়ালৈকে গ্ৰেভিটেশন চেপ্টাৰটো ষ্টাৰ্ট কৰিছো আৰু গ্ৰেভিটেশনত আমি চাৰিটা ফান্ডামেন্টাল ফোর্সৰ কথা কৈছো গ্ৰেভিটেশনাল ফোর্স ইলেক্ট্ৰোমেগনেটিক ফোর্স উইক নিউক্লিয়াৰ ফোর্স এন্ড ষ্ট্ৰং নিউক্লিয়াৰ ফোর্স সো তাৰ ভিতৰত আমি ফাৰ্ষ্টতে গ্ৰেভিটেশনাল ফোর্স ডিসকাস কৰিছো গ্ৰেভিটেশনাল ফোর্স কাক কৈ গলো the force of attraction between any two objects in this universe is called gravitational force বিশ্বব্ৰহ্মাণ্ডৰ যিকোনোটা বস্তুৰ মাজৰ আকৰ্ষণ বলক মহাকৰ্ষণ বল বুলি কয় আৰু সেকেন্ড ডেফিনেশনটো কি কলো weight gravity the force of attraction of gravity ki kolo the gravitational force of the earth is called gravity hol next kolo mass or definition the amount of substance contained in a body or next kolo weight or definition the force of attraction by the force due to gravity of the earth is called of the earth নহলো বেলেগ প্লেনেটটো gravity থাকিব পাৰে মুনটো gravity থাকিব পাৰে বেলেগত জুপিটাৰটো gravity থাকিব পাৰে অকল যে আঠা থাকিব এটো নহয় ঠিক আছে সো weight জুপিটাৰটো থাকিব পাৰে খালি কম বেছ আৰ্থত কিমান এটো পিছত কম আমি মুনত কিমান এটো পিছত কম ঠিক আছে আৰ্থতে সবকে gravity weight বেছি gravitational force to আৰ্থৰ বেছি একাৰণে weight বেছি হয় কিন্তু আৰ্থৰ বেলেগ বেলেগ জায়গাটো weight বেলেগ বেলেগ হ'ব পাৰে ইয়াৰ ডিটেইলছ আমি নেক্সট ক্লাছত ডিসকাস কৰিম ৰাইট